হৃদয় সংগ্ৰাম। হৃদয়খন সামৰি লৈ মই ওলাই আহোঁ সময়ৰ তীক্ষ্ণ তীৰে জখম তাত। বুকুত ৰক্তপাত স্বত্তেও এজোপা কবিতা গজে ৰক্তাভ হৃদয়ৰ শিপাত। সংগ্ৰাম কৰা জাতি ধৰ্ম বৰ্ণ সীমাৰ সিপাৰে বিচাৰি লোৱা মানুহে মানুহক ভাল পোৱাৰ উপকৰণ। তোমাক কোনে ক'লে সংগ্ৰাম মানে মাথো যুদ্ধ? সংগ্ৰাম মানে কেতিয়াবা এটি ফুলৰ সুগন্ধি হাঁহি, এটি শিশুৰ কান্দোন, এগৰাকী মাতৃৰ মমতা, প্ৰেম ভাল পোৱাৰে সাৱটি লোৱা সপোনৰ এখন নীলা আকাশ। সংগ্ৰাম কৰা সংগ্ৰাম, হৃদয়ৰ সংগ্ৰাম। হৃদয়বোৰো হৈ পৰক একো একোজন সৈনিক, শব্দবোৰে কৰি উঠক ৰণৰ বজ্ৰ নিনাদ। শব্দৰ তেজত হৃদয় গলক বাৰুদৰ। পুৱাৰ আকাশৰ সুৰুজৰ হেঙুলীয়া কুঁৱলীৰ ছাতিয়ে আৱৰি ধৰা নতুন দিগন্ত পুৱাওক। পক্ষীৰ কাকলিত মুখৰিত বতাহ স্বাধীনতাৰ খুলি দুৱাৰ, মুক্তিৰ আৰতি হওক। হওক অক্ষয় এক হৃদয় সংগ্ৰাম। হৃদয়ে হৃদয়ে বিয়পি পৰক হাতু ৰঙী শত বৰ্ণৰ শিপা। আমি শব্দেৰে লিখি যাওঁ নতুন সময়, নতুন পৃথিৱীৰ এটি সেউজ কবিতা।